আজি বনাম হাঁহ কোমোৰাৰ সৈতে। আগতে যিহেতু হাঁহৰ ভিডিঅ' এটাও দিয়া নাই, এই প্ৰথমবাৰ দিব ওলাইছোঁ হাজবেণ্ডৰ ঘৰৰ পৰা। চ' কেনেকুৱা হয় জনাব বাৰু ভিডিঅ'টো। চ' কেৰাহী লৈ লৈছোঁ, তাত তেল দি ল'লোঁ, বেছি দিয়া নাই যিহেতু হাঁহৰ পৰা আকৌ তেল ওলাব। আৰু এয়া কাটি লৈছোঁ পিঁয়াজ। পিঁয়াজখিনি এবাৰতে গোটেইখিনি ফ্ৰাই নকৰোঁ যিহেতু হাঁহৰ মাংস বহুত দেৰিলৈকে ফ্ৰাই কৰিব লাগে। চ' তাৰ কাৰণে পিঁয়াজখিনিও মাংসখিনিৰ লগতে ফ্ৰাই হৈ থাকিব। চ' এইখিনি অলপ দেৰি ভজাৰ পিছতে মাংসখিনিত মই অকণমান কাশ্মীৰী পাউডাৰ আৰু হালধি গুড়ি আৰু নিমখ দি পেলাই সানি লৈছোঁ। তাৰপিছত মাংসখিনি বহাই দিলোঁ, সেইটো ক্লিপটো বাৰু ৰৈ থাকিলে দিব নোৱাৰিলোঁ। আৰু তেজপাত দুটা দিব পাহৰিছিলোঁ, সেইটোও দি দিলোঁ। আৰু গোটা গৰম মছলাখিনি দি ল'লোঁ। হাঁহৰ মাংস মই আগতে খোৱা নাছিলোঁ, হাজবেণ্ডৰ ঘৰত আহিয়ে প্ৰথমবাৰৰ বাবে খাইছোঁ। এতিয়া মই ইয়াতে আলু আৰু কোমোৰা দি লৈছোঁ। আলু নিদিলেও হৈ যায়, কিন্তু মানে মই আলু খাই ভাল পাওঁ, মাংসৰ আলু আৰু আছে দুজনমান, চ' তাৰ কাৰণে দি লৈছোঁ। এতিয়া হাঁহখিনি ভালদৰে ফ্ৰাই কৰি আছোঁ, এয়া দেখিবলৈ পাইছে তেল আৰু পানী ওলাইছে। চ' সেইখিনি পূৰা হৈ যোৱালৈকে ফ্ৰাই কৰি আছোঁ। আৰু তাৰপিছতে হালধি আৰু ৰেড চিলি পাউডাৰ দি লৈছোঁ। এতিয়া হালধি যিহেতু আগতেও দিছোঁ, অকণমান কালাৰটো কম লগাৰ কাৰণে আৰু অকণমান দি লৈছিলোঁ। আৰু তাৰপিছত দি লৈছোঁ এবাৰ ৰেড চিলি পাউডাৰ, আগতে দিছিলোঁ কাশ্মীৰী পাউডাৰ। এতিয়া এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। আৰু অকণমান মই জিৰা ধনিয়া গুড়ি দি লৈছোঁ। এইটো গুড়িটো মানে ঘৰতে বনোৱা, অকণমান দৰদৰাকৈ পিচি থৈ দিছিলোঁ, তেতিয়া অকণমান বেছি সোৱাদ লাগে খাই। আৰু দি ল'লোঁ অকণমান মিট মছলা গুড়ি। এইখিনিও ভালদৰে ফ্ৰাই কৰি ল'লোঁ। এতিয়া অকণমান পানী দি লৈছোঁ, এবাৰতে গোটেইখিনি দিয়া নাই, এইখিনি পানী অলপ খুব খেদাই তাৰপিছত আকৌ পানী দি ল'ম। এতিয়া মাংসৰ ভিতৰত মোৰ হাঁহৰ মাংস বেছি প্ৰিয় হৈছে বুলি ক'লেও ভুল নহ'ব, যিহেতু সঁচাকৈ বেছি টেষ্ট পাইছোঁ মই এইটো হাঁহৰ মাংসটো খাই। আমাৰ মাহঁতৰ ঘৰত নাখায় কাৰণে আগতে খোৱা নাছিলোঁ। এতিয়া এইখিনি ভালদৰে লৰাই দিলোঁ আৰু মাংসখিনি সিজালৈকে ঢাকি পেলাই ৰাখি দিম, অকণমান কম ফ্লেমত ৰাখি দিম যিহেতু হাঁহৰ মাংস সিজোতে টাইম লাগে। এতিয়া সেইখিনি পানী হু যোৱাত ইয়াতে মই আকৌ এবাৰ ফাইনেলি পানী দি ল'লোঁ আৰু এইখিনি উতলিবলৈ ৰাখি দিছোঁ। প্ৰায় 70% সিজি গৈছে, এয়া এবাৰ লৰাই দিছোঁ আৰু একদম শেষত আপোনালোকক দেখাই আছোঁ ৰিজাল্টটো। এয়া হাঁহৰ মাংস ৰেডি, এতিয়া খোৱাহে কথা। আৰু কালাৰটো চাওকচোন, ধুনীয়া হৈছে নহয় জানো।